মাধুরিমা আগবাইছে সানফ্রেজ ডেরি ওয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবাতি নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখায় আপনাদের সকলকে স্বাগতম জানাইছো প্রিয় দর্শক প্রথমতে আপনাদের শিশু দিবস আর তার লগতে গুরু নানকজির জন্মজয়ন্তীর বহুত শুভেচ্ছা জানাইছো প্রিয় দর্শক অনুষ্ঠানটি আজি আমার সহিতে আছে তিনিগৰাকী বিশেষ অতিথি তিনিগৰাকী শিশু আছে আর প্রতিভাবান শিশু আছে তেওঁলোকৰ সৈতে আহক এইখিনিতে আপনাদের চিনাকি করাই দিও আমার সহিতে আছে কণ্ঠশিল্পী মৌসুমী সরকার আর লগতে আছে আমার খুব সুন্দর বাদ্যযন্ত্র বজায় তেওঁ মানব দাস আর লগতে আছে মৃদু প্লাবন মৃদু প্লাবন বৰুৱা আছে আমাৰ সৈতে আৰু তিনিওগৰাকী আজি একেবাৰে সাজু হৈ আহিছে গীত গাব আৰু লগতে খোল বজাব নেগেৰা বজাব নহয় জানো প্ৰথমতে আপোনালোক তিনিওকে শিশু দিৱসৰ বহুতো শুভেচ্ছা জনাইছো আজি বিশেষকৈ আপোনালোকৰ দিন গতিকে কি কবলৈ মন আছে মানৱৰ কি কবলৈ মন গৈছে আজি হয় আজি বহুত ভাল লাগে কাৰণ শিশু দিৱস শিশু দিৱসৰ দিনা বিশেষ কি কৰা যায় আপোনালোকে কি কৰে স্কুলত নাটক করো আর ডান্স গান হেবিলা করো আর মৃদু প্লাবনে কি করে ভাল পায় মইও এনে নাচ গান আর লগতে বাদ্যযন্ত্র বজাই ভাল পাও বাদ্যযন্ত্র বজাই আমি শুনিম বাদ্যযন্ত্র কি কি শুনিম আজি নিশ্চয় সেয়া সারপ্রাইজ আমার দর্শক সকলের কারণে আর লগতে মৌসুমী আছে আমার সহিতে মৌসুমীয়ে কি কব মই চিলড্রেন ডের কথা কইছো আমি চিলড্রেন ডেত বহুত এনজয় করো আর স্কুলত আমার টিচার্স সকলের লগত নাচ গান আর নাটক করে আমি আনন্দিত হোক বহুতো কিবা কিবি করা যায় নহয় জানো এতিয়া আমি অনুষ্ঠানটির আজি আরম্ভণি করবলে বিচাৰিছো মৌসুমীর সুন্দর এটি ভজনেরে মৌসুমী তেনেহলে আরম্ভণিতে কি শুনাব আজি আপনি তেরি আরাধনা করো ভজন ঠিক আছে তেরি আরাধনা করো তেরি আরাধনা পাপ ক্ষমা কর জীবন দে দে দয়া কি আচনা করো তেরি আরাধনা করো তুই মহান সর্বশক্তিমান তুই হে মেরে জীবন কা সঙ্গীত তুই মহান সর্বশক্তিমান তুই হে মেরে জীবন কা সঙ্গীত হৃদয় কি তার ছেড়ে ঝংকার হৃদয় কি তার ছেড়ে ঝংকার তেরি আরাধনা হে মধুর গীত জীবন সে মেরে তো মহিমা পায়ে এক হি কামনা করো পাপ ক্ষমা কর জীবন দে দে দয়া কি আচনা করো তেরি আরাধনা অতি সুন্দর অতি সুন্দর খুব ভাল লাগিলে ভজন শুনি নহয় জানো মানৱ মৃদু প্লাবন পিছে তোমালোকেও খুব সুন্দরক প্রিপেয়ার হয়ে আহিছা নহয় জানো গতিকে কি শুনবলে পাম আজি আমি তা নাম গাবলে দিহানাম গাবলে দিহানাম প্রথমতে মানৱৰ পৰা জানিবলৈ বিচাৰিছো নেগেৰা খুব সুন্দরক বজোৱা গতিকে কেতিয়াৰ পৰা নেগেৰা বজাবলৈ শিকিলা মই সৰু পৰাই বজাইছিলোঁ নামঘৰত গৈ গৈ নামঘৰত গৈ গৈ বজাইছা আৰু খোলো মৃদু প্লাবনে কেতিয়াৰ পৰা আৰম্ভ কৰিছা খোল বজাবলৈ খোল প্রথমতে নেগেৰা এনেকে নামঘৰত বজালো তাৰপিছত আমি এজন বাপৰ পৰা শিকিছিলোঁ এই খোল খোল বজাবলৈ আৰু বিশেষকৈ খোলটোৱে কিয় শিকিলে খোলটো গুৰুজনৰ অনবদ্য সৃষ্টি এই খোলৰ দ্বাৰা তেখেতে চিহ্নযাত্ৰা ভাওনাৰ নটা খোল বজাই মানে গোটেই বিশ্বৰ আগত নিজকে প্ৰতিষ্ঠা কৰি গৈছে ঠিক তেনেদৰে আমি নিজৰ মানে শ্ৰীমন্ত শংকৰদেৱৰ কলা সংস্কৃতিখিনি আগবঢ়াই লৈ যাব নিশ্চয় খুব সুন্দৰ কথা আমি কিবা এটা শুনিবলৈ বিচাৰিম কি শুনাব কৃষ্ণ ও হৰি ও হৰি ও ৰাম ও ৰাম
Hoyta juge narayan tretai roguvara da parata siri krishna kolita খুব সুন্দর আৰু প্ৰেক্টিছ বা আখৰৰ কাৰণে কিমান সময় উলিওৱা হয় বেছি সময় নলওঁ আমি কথুলি অকমান সময় প্ৰেক্টিছ কৰো কোনটো সময় প্ৰেক্টিছ কৰা 6টা 5টা মান বজাতে কৰো 6টা 5টা মান বজাত আৰু স্কুলৰো ব্যস্ততা থাকে নহয় জানো স্কুলৰ হোমৱৰ্ক থাকে ঘৰৰ কামবিলাক থাকে মানে স্কুলৰ পৰা যিখিনি দিয়া হয় সেই সকলোখিনিটো থাকে তাৰ লগতে বজাবও লাগে আখৰাও কৰিব লাগে মাজতে খেলিবৰ কাৰণে অকণমান সময় লাগে নহয় জানো গতিকে আমি কিদৰে খেলাধুলা কৰা আৰু তাৰ লগতে কিদৰে তোমালোকে আখৰা কৰা এই সকলোবোৰ বিষয়ে জানিম কিন্তু তাৰে আগতে বিৰতি এটা লৈ লওঁ ঠিক আছে প্ৰিয় দৰ্শক এয়া আমাৰ হৈতে আছে তিনিগৰাকী প্ৰতিভাবান শিল্পী তিনিগৰাকী বিশেষ শিশু আৰু তেওঁলোকৰ হৈতে আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে সময় হৈছে সোমবাদিজিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম আপোনালোকে কলৈ গুণা যাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ তিনিগৰাকী প্ৰতিভাৱান শিশুৰ সৈতে আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া মৌচুমীৰ কাষলৈ আহিছোঁ মৌচুমীয়ে কিদৰে ৰিৱাজ কৰা ঘৰত আখৰা কেনেকুৱা প্ৰেক্টিছবিলাক কেনেকুৱা হয় প্ৰেক্টিছ কৰোঁ ওৱান আৱাৰ বা ওৱান এণ্ড হাফ এন আৱাৰ আৰু ইমানো সময় নাপাওঁ স্কুলৰ হোমৱৰ্ক থাকে তাৰপিছত আৰু টাইম নিমিলে স্কুলৰ পৰা আহি পেলাই
অকমান রেস্ট লো, তারপর টিউশন যাব লাগে, আহি আকো রিহার্সেল করব লাগে, তারপর স্টাডি করব লাগে, বহুত কাম থাকে। কিন্তু এইখিনিতে মৌসুমীর বিষয়ে মই আমার দর্শক সকলকো কবলে বিচাৰিম যে মৌসুমীয়ে ইন্ডিয়ান আইডলত গৈছিলে আর তারে কলকাতা অডিশনত সিলেক্ট হয়েছিলেন, নহয় জানো? কেনেকুৱা আছিলে সেই অডিশনটো, কেনেকুৱা আছিলে? বম্বে কারণেও সিলেক্ট হয়েছিলা তুমি, কেনেকুৱা আছিলে অডিশনটো, কম্পিটিশন কেনেকুৱা আছিলে, জাজেস সকলে কি কমেন্ট দিছিলে তোমাক? জাজে যে কৈছে যে তোমার গান ভালে হয়েছে, তারপর জাজে যে কমেন্টস দিছে যে তুমি ভালকে আরো ট্রাই করবা, তারপর কৈছে তোমার রিহার্সেল মানে ভালকে চলি আছে না নাই, তারপর মই কৈছো আছে চলি আছে। কোন আছিলে জাজেস প্যানেলত? শান, তারপর নীতিমোহন এন্ড শেখর। তেওঁলোকৰ সন্মুখত গীত পৰিৱেশন ভয় লাগিছিলে নি অকণমান? অলপ নার্ভাস ফিল হৈছিল। হৈছিলে? আৰু তাৰ পিছত নিজকে কেনেকৈ কন্ট্রোল কৰি পলা গান গাইছিলা? নিজকে কন্ট্রোল কৰিছো, মানে ইমান ভাবা নাছিলো আৰু যে মই ভালকে গাম বুলি। তাৰপিছত মানে যেতিয়া শুনিছো, শুনি পেলাই মই ইমান আনন্দিত হৈছো। তাৰপিছত কলকাতা অডিশন দি গুৱাহাটীত আহিলো, তাৰপিছত হোৱাটছএপত গান পঠালো দুটামান তাতে মালয়েশিয়াৰ কাৰণে, তাতে সো তাতেও সিলেকশন হলো। তাৰপিছত মে মাহত 28ত আমি বম্বে যোৱাৰ কথা আছিল, যোৱা নহল, মোৰ মা ঢুকালে 24ত। সো আৰু ট্রাই কৰিম নেক্সট টাইম। নিশ্চয় আমাৰ শুভেচ্ছা আছে, নহয় জানো? আৰু আগুৱাই যোৱা তুমি, আমি আৰু কথা পাতিম তোমাৰ সৈতে। এবাৰ মানৱ আৰু মৃদুপ্লাৱনৰ ওচৰত আহিছো, দুয়োজনে সখা হয় ন, খুব ভাল ফ্ৰেণ্ডশ্বিপ দুইজনৰে, একেটা ক্লাছতে পঢ়া আৰু খুব বেছিভাগ সময় একেলগে পাৰ কৰা, একেলগে বজোৱাও তোমালোকে, আৰু বহুতো অনুষ্ঠান তেনেকৈ পৰিৱেশন কৰিছা। আৰু কেতিয়াবা তোমালোকৰ মাজত কাজিয়া চাজিয়া হয় নে নহয়, খঙা খঙি হয় নে নহয়? বেছিভাগ নহয়, মাজে মাজে হয় আৰু। আৰু পঢ়াৰ কম্পিটিশ্যনটো থাকে, মা দেউতাই গালি পাৰে নে নাপাৰে? ইটোৱে যদি বেছি নম্বৰ পায় সিটোতকৈ? সিমান নকয়। কোনে বাৰু বেছি নম্বৰ কোনে কেৰি কৰে? আৰু আমাৰ হাতত সময় আৰু একেবাৰে কম আছে, আমি পুনৰ কিবা এটা শুনিবলৈ বিচাৰিম। এবাৰ এবাৰ কি শুনাবা তোমালোকে? এবাৰ খুৰৰ চাহিনী এখন বজাই দিম। একদম বঢ়িয়া, আমি সুন্দরকে শুনো, নহয় জানো? ও হরি, ও হরি, ও রাম, ও রাম, ও দাও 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 দাও, এবাৰ মৌসুমী তোমাৰ পৰা কিবা শুনিবলৈ বিচাৰিছো, কি শুনাবা? প্ৰেম গীতৰ গানটো হোটো সে ছুলো তো। ঠিক আছে, আমি শুনিম বাৰু, কিন্তু তাৰে আগতে আমি এটা বাণিজ্যিক বিৰতি লৈ লওঁ, খুব চমুকৈ বাণিজ্যিক বিৰতি এটা লৈ লওঁ। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু, এটি বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে পুনৰ উভতি আহিম আৰু শুনিম মৌসুমী চৰকাৰৰ পৰা বহুতো সুন্দৰ গীত, গতিকে আপোনালোকে কলৈ কোনা যাব, চাই থাকক মাধুৰিমা।
বিৰতিৰ পিছত মাধুৰিমাৰ সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমি কথা পাতি আছো তিনি গৰাকী প্ৰতিভাবান শিশুৰ হৈতে আৰু তেওঁলোক হৈছে মৌসুমী সরকার কণ্ঠশিল্পী মৌসুমী সরকারৰ লগতে আছে আমাৰ মানস দাস আৰু লগতে আছে মৃদুপ্লাবন বৰুৱা আহক তেওঁলোকৰ হৈতে আমি পুনৰ কথা পাতো হয় আৰু মৌসুমী পৰা কিবা এটা শুনিম বুলি কৈছিল মৌসুমীয়ে কি শুনাব এবাৰ পলাখৰে ৰং ভূপেন হাজৰিকাৰ কণ্ঠত পলাখৰে ৰং কোনেনো খানিলে এই মিঠা সেউজ বননীত আৰু তোমাৰ কোমল চাৱনীত জীৱনৰে ৰং পলাখেও খানিলে কোমল কোমল খাহনীত আৰু তোমাৰ বুকু খনিত যৌৱনৰে এই বলিয়া বানত তুমি মই সাঁতোৰোৱা মৰমৰে এই এলা জুৰিৰে দুয়ো দুয়োক বান্ধোৱা বান্ধ ভাঙি গ'লে হেৰাব শৰৰ ধুমুহা আহিব ধৰণীৰ পলাশৰে ৰং কোনেনো খানিলে এই মিঠা সেউজ বননীত আৰু তোমাৰ কোমল চাৱনী বঢ়িয়া খুব ধুনীয়া খুব ভাল লাগিলে আৰু এবাৰ পুনৰ আহিছোঁ মানৱ আৰু মৃদুপ্লাৱনৰ কাষলৈ গতিকে খুব হাঁহি ধেমালি আৰু খুব মোৰ লৰাই লৰাই কিবা এটা ইংগিত দি আছে মৃদুপ্লাৱনে ন কিবা এটা দুষ্টামি ইয়াতো চলি আছে কিন্তু আমি দুষ্টামিৰ কথালৈ নাযাওঁ আমি এতিয়া আহোঁ যে অনুষ্ঠান দুয়োজনে বহুতো ঠাইত পৰিৱেশন কৰিছা গতিকে ক'ত ক'ত কেনেকুৱা কেনেকুৱা ধৰণৰ অনুষ্ঠান পৰিৱেশন কৰিছা অকণমান জনাবা নেকি নাজিৰা তাৰপিছত মেঘালয় আৰু বহুতো জেগাত ইয়াৰ কম্পিটিশ্যন গুৱাহাটী কম্পিটিশ্যন কৰিছা কেনেকুৱা লাগে কম্পিটিশ্যন কৰি ভালে লাগে প্ৰথমতে অলপ নাৰ্ভাছ ফিল হ'লেও ভাল লাগে পিছত ভাল লাগে আৰু প্ৰাইজেছবিলাক পোৱাৰ পিছত আৰু বেছি ভাল লাগে পুৰস্কাৰ পোৱাৰ পিছত ঠিক আছে আৰু খুব সুন্দৰকৈ কাপোৰ পিন্ধি আহিছা দুয়োজনে কোনে পিন্ধাই দিছে বাৰু নিজে পিন্ধিছা নিজে পিন্ধিব পাৰা হয় কিমান দিনৰ প্ৰেক্টিছ লাগিছিলে প্ৰেক্টিছ মানে সৰুৰে পৰা দেখি দেখি নিজে পাৰা হৈ গ'লো পাৰা হৈ গ'লা এতিয়া মানে অনুষ্ঠান পৰিৱেশন কৰিবলৈ যদি ক'ৰবাত যোৱা হয় তেনেহ'লে একেবাৰে কাৰো কাৰণে ৰৈ থাকিব নালাগে নামঘৰত প্ৰাৰ্থনা কৰোঁতে নিজে পিন্ধি গ'লো নিজে পিন্ধি পেলাই কৰা খুব সুন্দৰ কথা ভাল লাগিলে জানি আৰু ভৱিষ্যত আৰু কি কি কৰিম বুলি ভাবিছা প্ৰথমতে মৃদুপ্লাৱনৰ পৰা জানিবলৈ বিচাৰি ভৱিষ্যতে এজন ভাল নাগৰিক হৈ লওঁ তাৰপিছত নিজৰ কেৰিয়াৰৰ কথা চিন্তা কৰিম সুনাগৰিক হ'বলৈ যত্ন কৰিবা হয় আৰু ডাঙৰ হৈ কি হ'বলৈ মন ডাঙৰ হয় চাইণ্টিষ্ট চাইণ্টিষ্ট তাৰ কাৰণে বহুত পঢ়িব লাগিব ন হয় আৰু মানৱে কি কৰিম বুলি ভাবিছা ময়ো তেনেদৰে সুনাগৰিক এজন হয় এজন ইঞ্জিনিয়াৰ হ'ব বিচাৰিছোঁ ইঞ্জিনিয়াৰ চাইণ্টিষ্ট এজন চাইণ্টিষ্ট এজন ইঞ্জিনিয়াৰ আৰু এতিয়া মৌসুমী কাষলৈ আহিছোঁ মৌসুমীয়ে কি কৰিম বুলি ভাবিছা মই ডাঙৰ হৈ ছিংগাৰ হ'বলৈ বিচাৰিছোঁ আৰু ছিংগাৰ হ'বলৈ বিচাৰিছা আৰু ক'ত গান গাবলৈ মন বোম্বে লণ্ডন আমেৰিকা আৰু বাহিৰে বাহিৰে জেগাত বঢ়িয়া খুব সুন্দৰ কথা এতিয়া মানস আৰু মৃদুপ্লাৱন দুয়োজনেতো খুব কলা যে খুব প্ৰতিযোগিতা হয় দুজনৰ মাজত খেলা ধূলা সকলোখিনি থাকে তাৰ মাজত আখৰাৰ কাৰণে সময় কিদৰে উলিওৱা তোমালোকে আখৰাৰ সময় আমি স্কুলৰ পৰা আহি লৈ উঠি ভাত চাত খাই লৈ অলপমান ৰেষ্ট লওঁ তাৰপিছত টিভি চিভি চাই লৈ উঠি এনেই প্ৰেক্টিচ কৰোঁ তাৰে পাছত গধূলি পঢ়া তেনেকৈ দিনটো ওলাই যায় আকৌ দেওবাৰে আৰু শনিবাৰে সময় পাওঁ দেওবাৰ আৰু শনিবাৰে সময় পোৱা গতিকে তেনেকৈ সেনেকৈ প্ৰেক্টিচবিলাক চলি আছে ভাদ মাহত নামঘৰত এনেকৈ গ'লে বজাই থাকোঁ তেতিয়া নামঘৰত সকলোৰে লাগে লগতে আইসকলৰ লগত নহয় জানো তেনেকৈ প্ৰেক্টিচ কৰা ঠিক আছে খুব সুন্দৰ ভাল কথা তেনেকৈ যদি প্ৰেক্টিচ কৰা যায় নিশ্চয়কৈ আৰু ভাল হ'ব পিছলৈ আৰু বজাই বজাই প্ৰেক্টিচ কৰি থাকিলে ন আৰু নিখুঁত হ'ব পৰা যাব নহয় জানো প্ৰেক্টিচ মেক্স আ মেন পাৰফেক্ট আৰু বহুতো কথা জানিলোঁ এতিয়া সময় হাতত একেবাৰে নাই একেবাৰে চুটিকৈ কিবা শুনিবলৈ পাম নেকি হয় একেবাৰে চুটিকৈ কৃষ্ণ খুব ধ
ধুনিয়া নহয় জানো মৌসুমী আৰু ঘৰত মা দেউতা হতে কেনেকে সহায় কৰে তোমাক মৌসুমী প্ৰজাতি দেউতাই বহুত সহায় কৰে নিশ্চয় মা এতিয়া নাই নহয় জানো গতিকে দেউতাই বহুখিনি তোমাক হেল্প কৰে কেনেকে কি কি কৰে দেউতাই দেউতাই হেল্প কৰে আমাৰ মোৰ সঙৰ যোগেদি তাৰপিছত ঘৰত কিবা বস্তু লাগিলে আনি দিয়ে তাৰপিছত ঘৰত ৰান্ধা বাঢ়াও কৰে আৰু এতিয়া কেনেকৈ হেল্প কৰে আৰু তোমালোকক কেনেকৈ সহায় কৰে মা দেউতাহঁতে বজাওঁতেও বিভিন্ন ধৰণৰ সহায় কৰে আৰু নাম গাওঁতে মায়ে সহায় কৰি দিয়ে আৰু প্ৰয়োজনীয় বস্তুবিলাক আনি দিয়ে আচ্ছা নাম যেতিয়া গোৱা বা যেতিয়া তোমালোকে বাদ্যযন্ত্ৰ বজোৱা তেতিয়া কি কি কথাত গুৰুত্ব দিব লাগে নাম যদি কোনোবাই গাবলৈ বিচাৰে মোৰ তোমালোকক দেখি সঁচাকৈ নাম গাবলৈ নাম জুৰিবলৈ মন গৈছে আৰু বজাবলৈও মন গৈছে গতিকে মই কি কি কৰিব লাগিব শিকিবলৈ হ'লে নাম গাবলৈ আপুনি প্ৰথমতে সুৰ আৰু শব্দৰ ওপৰত বিশেষ ধ্যান দিব লাগিব আৰু তেনেকৈ বজাবলৈ আপুনি মানে বাদ্যযন্ত্ৰৰ কোনটো অংশৰ পৰা কিটো মানে ধ্বনি উৎপন্ন হৈছে তাৰ ওপৰত বিশেষ গুৰুত্ব দিব লাগিব সেইবিলাক কথাত মন কৰিব লাগিব আৰু কি কি কথাত মন কৰিব লাগিব আৰু বাজনা বিভিন্ন ধৰণৰ চাহিনী থাকে চাহিনীবিলাক প্ৰথম ভালকৈ ল'ব লাগিব আয়ত্ত কৰি ল'ব লাগিব তাৰপিছত বজাব লাগিব আৰু তোমালোকে যেতিয়া আৰম্ভ কৰিছিলা তোমালোকে কেনেকৈ আৰম্ভ কৰিছিলা আমি প্ৰথমতে এনেকৈ নাগাৰাটো তেনেকৈ নামঘৰত গৈ শিকিলোঁ কিন্তু খোলত বাপজনে সহায় কৰি দিছে বাপজনে আমাক চাহিনীবোৰ লিখি দিলে তাৰপিছত আমি মুখস্থ কৰি উঠি বাপে আমাক কোনটো অংশৰ পৰা কি ওলাই তাক দেখুৱাই দিলে আমাক তেনেকৈ বজাব দিলে পিছত আমি কণ্ঠস্থ কৰিলোঁ আৰু তেনেকৈ নিজে বজাব পৰা হ'ল আৰু নামো তেনেকৈ গাব পাৰা হয় হয় আৰু বহুতো ঠাইত তেনেকৈ নাম জুৰিছা তোমালোকে নহয় জানো আৰু কম্পিটিশ্যনত তোমালোকেতো অংশগ্ৰহণ কৰাই লগতে বাদ্যযন্ত্ৰও বজোৱা আমি তোমালোকক লগ পালোঁ আজি বহুত ভাল লাগিলে অনুষ্ঠানটিলৈ আহিলা তাৰ কাৰণেও বহুত ধন্যবাদ জনাইছোঁ আৰু যিখিনি তোমালোকে ভাবিছা যে তুমি ছিংগাৰ হ'বা লগতে তুমি ইঞ্জিনিয়াৰ হ'বা আৰু তুমি কি চাইণ্টিষ্ট হ'বলৈ বিচাৰিছা গতিকে তিনিওজনকে মই শুভেচ্ছা জাচিছোঁ যি মনৰ কামনা কৰিছা সেয়া যাতে সকলোখিনিতে সফল হোৱা আৰু অনুষ্ঠানটিলৈ অহাৰ বাবে তিনিওকে ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তিনিগৰাকী প্ৰতিভাৱান শিশু তেওঁলোকক লগ পাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেছ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টী